আমিন গাঁওত রাষ্ট্রীয় পক্ষে ব্রহ্মপুত্রর বাহনী পানীত উটি আহিল রাষ্ট্রীয় পক্ষে ময়ূর আশ্রয় বিচারি প্রবেশ করিলে এঘরত ময়ূর সাবলৈ আমিন গাঁওত হেঁপাও পড়া পক্ষীপ্রেমীর এটা চৰাই এই চৰাইটোক লৈ বুধবাৰে আমিন গাঁওত জনতাৰ ভিৰ ব্ৰহ্মপুত্ৰৰ বাহনী পানীত উটি আহিছিল চৰাইটো খাদ্য আৰু আশ্ৰয় সন্ধানত পক্ষীটোৱে প্ৰৱেশ কৰিলে আমিন গাঁৱৰ নৈপাৰৰ এঘৰত পক্ষীপ্ৰেমী গৃহস্থই হঠাৎ বিৰল প্ৰজাতিৰ পক্ষীটো প্ৰত্যক্ষ কৰি আগফালে আশ্ৰয় দিয়ে ঘৰত বাতিত খাবলৈ দিলে বিশুদ্ধ পানী আৰু এমুঠি চাউল আমিন গাঁৱৰ পৰা এটা ফোন গৈছে আমাৰ শিলা ৰেঞ্জলৈ ব্ৰহ্মপুত্ৰ নদীত এটা বৰ মৰম লগা চৰাই হাঁহি আছে আহোঁতে কাষৰ এঘৰ মানুহে ধৰি থৈ দিছে থৈ দিয়াত আমি আহিলোঁ আহি গম পাই আমি বৰ মৰম লগা চৰাই ধৰি লৈ গ'লোঁ আৰু আমি ৰেঞ্জলৈ লৈ যাম এইটো মৌজু চৰাই আমাৰ ব্ৰহ্মপুত্ৰত বানপানীত উটি আহিছিলে এজন গৃহস্থৰ ঘৰত সোমালে আউৰি খেদাৰ কাৰণে সোমাই গ'ল চালে কিটো মৌজু চৰাই সেইটো বান্ধি চলে মৰম লগা ছোৱালী খুব ধুনীয়া আমিন গাঁৱত আজি অতিথিৰূপে আবিৰ্ভাৱ হোৱা চৰাইটো চাবলৈ আহিল বহু লোক অবশেষত এই ৰাষ্ট্ৰীয় পক্ষী ময়ূৰ চৰাইটোক গতাই দিয়া হয় আমিনগাঁও জিলা আঞ্চলিক বন বিভাগক উত্তৰ গুৱাহাটীৰ পৰা নিতুপম মেধি ৰিপৰ্ট প্ৰাগ নিউজ।